ভীমকলত চিপলৈ মানুহ মৰিব পাৰে কল পাৰিবলৈ গৈছিলে অ বুজি পালো দে স্লিপ খাই পেলাইছে টেপ মাপ মাপ তাই পইচা নলয় কাৰণে মাতিব লাগে নে ধুনীয়া কাৰণেহে তই যে বেলেগ বন কৰা মানুহ বিচাৰি ফুৰিছ তই নিজে বন কৰা মানুহ হিচাপে কাম নকৰ কিয় দিনত কাম কৰিব নোৱাৰ ৰাতিহে পাৰো যি হ'লেও এতিয়া মই সূৰ্য সূৰ্য বিদ্যা ত্যাগী ল'ৰা জানো বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।